নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 24 ছেপ্টেম্বৰ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতৰ হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে দ্ৰুতগতিত জনপ্ৰিয়তা কমিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হয় বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছে এটা বিগ ব্ৰেকিং নিউজ। দ্ৰুতগতিত জনপ্ৰিয়তা কমিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ মন্তব্য কৰিছে, ইয়াৰ বিষয়ত আপুনি কি ক'ব? আচলতে কমিছে নেকি জনপ্ৰিয়তা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ? ৰাইজৰ বিশ্বাস আস্থা হেৰুৱাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিজেপিক বিদায় দিবলৈ সাজু জনতা। লগতে অক্টোবৰৰ পিছত কংগ্ৰেছৰ পৰিৱেশ সলনি হ'ব। চাঙে চাঙে 6 দিন, পাহাৰে পাহাৰে 5 দিন, আৰু চৰে চৰে 14 দিন, গাঁৱে গাঁৱে এমাহ কটাব কংগ্ৰেছে। কংগ্ৰেছ শাসনত আহিলে ৰাইজে 500 টকাতে পাব চিলিণ্ডাৰ। আৰু মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। দ্ৰুতগতিত জনপ্ৰিয়তা কমিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ মন্তব্য কৰিছে। বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপুনি কি ক'ব? আচলতে ভূপেন বৰাই যিটো মন্তব্য কৰিছে, আপোনালোকে একমত নে? যদি একমত হয় তেন্তে নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। আৰু তাৰ লগতে আপোনালোকৰ মন্তব্য নিশ্চয় কমেণ্টৰ জৰিয়তে জনাব। আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তা কমিছে নেকি? যদিহে কমিছে তেনে ক্ষেত্ৰত কমেণ্টত জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। অক্টোবৰত ৰাজ্যত কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী। হয় বন্ধু বান্ধৱীসকল, বিজেপি অগপ ত্যাগ কৰি ডাঙৰ ডাঙৰ নেতাই যোগদান কৰিব কংগ্ৰেছত। হয় বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্যত শক্তি প্ৰদৰ্শন কৰিব কংগ্ৰেছে। অক্টোবৰৰ প্ৰথম সপ্তাহত কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী। বিজেপি অগপ ত্যাগ কৰি ডাঙৰ ডাঙৰ নেতাই যোগদান কৰিব কংগ্ৰেছত। হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ ডাঙৰ ডাঙৰ নেতাই যোগদান কৰিব কংগ্ৰেছত। বহুকেইগৰাকী মুখপাত্ৰই যোগদান কৰিব কংগ্ৰেছত। ৰাজ্যত শাসকীয় দলৰ ব্যতীত হ'ব ব্যাপক খহনীয়া। আৰু বিজেপি অগপত বিপিএফৰ বহু নেতা হ'ব কংগ্ৰেছমুখী। শাসকীয় দলৰ নেতাক আদৰিবলৈ সাজু প্ৰদেশ কংগ্ৰেছ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্যত শক্তি প্ৰদৰ্শন কৰিব কংগ্ৰেছে। বন্ধু বান্ধৱীসকল, এটা ডাঙৰ মন্তব্য প্ৰদান কৰিছে, ইয়াৰ বিষয়ত আপুনি কি ক'ব? আপোনালোকৰ মন্তব্যকেইটা নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। হয় বন্ধু বান্ধৱীসকল, কংগ্ৰেছৰ কথা ৰাইজে এতিয়া আৰু বিশ্বাস নকৰে। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। কংগ্ৰেছৰ কথা ৰাইজে এতিয়া আৰু বিশ্বাস নকৰে বুলি মন্তব্য কৰিছে। আৰু কংগ্ৰেছৰ কথা শুনি লাভ নাই। শাসনত থাকি ৰাইজৰ বাবে একো কামেই নকৰিলে কংগ্ৰেছত। জনতাৰ হকে কাম কৰা হ'লে সমগ্ৰ দেশতে শাসনত থাকিলে হয় কংগ্ৰেছ। কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত 2 বছৰীয়া 8 মাহৰ কাৰ্যকালত ৰাজ্যত যথেষ্ট কাম হৈছে। বিজেপিৰ লগত আমি মিত্ৰতা আছিলোঁ, আছোঁ আৰু একেলগে আগবাঢ়ি যাম বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈছে মন্ত্ৰী অতুল বৰা। আৰু কংগ্ৰেছৰ কথা ৰাইজে এতিয়া আৰু বিশ্বাস নকৰে। বন্ধু বান্ধৱীসকল, এটা ডাঙৰ মন্তব্য কৰিছে, ইয়াৰ বিষয়ত আপুনি কি ক'ব? আচলতে কংগ্ৰেছৰ কথা এতিয়া ৰাইজে বিশ্বাস কৰেনে? যদি কৰে তেনে ক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। কংগ্ৰেছত ঘৃণা অহংকাৰ নাই, কংগ্ৰেছত আছে প্ৰেম। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। ৰাহুল গান্ধীৰ আন এটা ডাঙৰ মন্তব্য, কংগ্ৰেছ দলত ঘৃণা অহংকাৰ নাই বুলি মন্তব্য কৰিছে। কংগ্ৰেছ দলত কেৱল প্ৰেম ভালপোৱা আৰু সন্মানৰ পৰিৱেশ আছে বুলি মন্তব্য কৰিছে। বিজেপি দলে ঘৃণা হিংসা বিয়পায় আৰু কংগ্ৰেছে ঘৃণাৰ বজাৰত প্ৰেমৰ দোকান খোলে। সংসদত আদানীৰ বিষয়ে ক'লে টিভি অফ কৰি দিয়ে বিজেপিয়ে, কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে। সদনত আদানীৰ কথা কোৱাৰ বাবেই মোৰ লোকসভাৰ সদস্যতা কাঢ়ি লোৱা হৈছিল। আৰু বিজেপিৰ নেতাকৰ্মীৰ সন্মুখত আদানীৰ নাম ল'লেই তেওঁলোকে ভয় খায়। প্ৰধানমন্ত্ৰী মোদীৰ আৰু আদানীৰ সম্পৰ্কৰ কথা শুনিলেই বিজেপি ভয় খায় বুলি মন্তব্য কৰিছে। ইণ্ডিয়া ভাৰতৰ মাজত যুদ্ধলগৰ চেষ্টা চলাইছে বিজেপিয়ে। আৰু ইণ্ডিয়া ভাৰত নামৰ মাজত বিবাদ সৃষ্টি চলাইছে বিজেপিয়ে। মহিলা সংৰক্ষণ বিলত OBC মহিলাসকলক কিয় সুবিধা নিদিলে বিজেপিয়ে? আৰু প্ৰেম আৰু ঘৃণাৰ প্ৰসংগৰে পুনৰ বিজেপি চৰকাৰক কটাক্ষ কৰিছে ৰাহুল গান্ধীয়ে। কংগ্ৰেছ দলত ঘৃণা অহংকাৰ স্থান নাই বুলি মন্তব্য কৰিছে। বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপুনি কি ক'ব? ৰাহুল গান্ধীয়ে যিটো মন্তব্য কৰিছে, কংগ্ৰেছ দলত ঘৃণা অহংকাৰৰ স্থান নাই, ইয়াৰ বিষয়ত যদি আপুনি কিবা কিবি মন্তব্য কৰিব লগা থাকে তেন্তে নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব।
তাৰ পিছত অসমবাসী ৰাজ্যক জনায়ছো আমাৰ 6 নম্বৰটো খুবই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ বিজেপিৰ কংগ্ৰেছৰ যোগদান শীৰ্ষ নেতাৰ এই মুহূৰ্তত অসমবাসী ৰাজ্যক জনায়ছো ডাঙৰ খবৰ কংগ্ৰেছৰ যোগদান বিজেপিৰ শীৰ্ষ নেতাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে শক্তি বৃদ্ধি কংগ্ৰেছৰ হেহতীয়াকৈ বিজেপিৰ প্ৰতি মহুবংগ কেইবাজনৰ শীৰ্ষ বিজেপি নেতা মধ্যপ্ৰদেশ বিজেপিত আন এটা অথন্তৰ হয় বন্ধু বান্ধৱসকল শীৰ্ষ বিজেপি নেতা ৰামকৃষ্ণ শুক্লই এৰিলে দল লগতে 23 ছেপ্টেম্বৰত কংগ্ৰেছত যোগদান কৰিব শুক্লই আৰু মধ্যপ্ৰদেশত বিজেপিৰ অগ্ৰগতিৰ ক্ষেত্ৰত ৰামকৃষ্ণ শুক্লৰ যথেষ্ট অৱদান আছিল আৰু শুক্লৰ বিজেপি তাকে মধ্যপ্ৰদেশৰ বহু বিধানসভা সমষ্টিত বিরূপ প্রভাব পড়ব বলে চর্চা অব্যাহত করেছে কংগ্রেসের যোগদান বিজেপির শীর্ষ নেতা হয় বন্ধু বান্ধব সকল ইয়ার বিষয়ত আপনি কি কব আপনার মন্তব্য নিশ্চয় কমেন্টের জড়িয়ে জানাবলে নাপাহরিব তারপর অসমবাসী রাজ্যক জানাই আমার 7 নম্বরটি খুবই গুরুত্বপূর্ণ খবর লগতে এটা ডাঙর খবর চাকরি দেওয়ার নামত থন লয় গ্রেপ্তার বিজেপি নেতা এই মুহূর্ত অসমবাসী রাজ্যক জানাই সেটা গুরুত্বপূর্ণ খবর চাকরি দেওয়ার নামত থন লৈ গ্রেপ্তার বিজেপি নেতা হোজাই থলপুখুরী যুব মর্চার মন্ডল সমিতি সৌরভ চৌধুরী গ্রেপ্তার করেছে আর লঙ্কা শিক্ষাখণ্ড চাকরি দিয়ার প্রলোভনের জাহানারা বেগমর পরাই সরকাইছিল 1 লাখ টাকা আর কোনো মন্ত্রীর ঘনিষ্ঠ তথা নিজকে বিজেপির ডাঙর নেতা বলে পরিচয় সরকাইছিল থন আর মন্ত্রীর নামে ফোনত কথা পতায় মহিলাগৰাকীৰ পৰা থন লোৱাৰ অভিযোগ উত্থাপিত হৈছে লংকা শিক্ষাখণ্ডৰ পোৱা নিযুক্তি পত্ৰত মহিলাক প্ৰদান কৰিছিল বিজেপি নেতাজনে আৰু চাকৰিত যোগদান কৰিবলৈ যাওঁতেই সকলো কথা বুজিব পাৰিলে জাহানাৰা বেগমে আৰু পৰৱৰ্তী সময়ত সৌৰভ চৌধুৰীৰ বিৰুদ্ধে লংকা আৰক্ষী থানাত দাখিল কৰে এজাহাৰ ইতিমধ্যে সৌৰভ চৌধুৰীক গ্ৰেপ্তাৰ কৰি জেলহাজলৈ প্ৰেৰণ কৰিছে আৰক্ষী হয় বন্ধু বান্ধৱীসকল ইয়াৰ বিষয়ত আপুনি কি ক'ব আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যক জনাইছো আমাৰ 8 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ মুছলমান সাংসদক অপমান বিজেপি সাংসদৰ আৰু অপমানিত দানিছ আলীৰ কাষত ৰাহুল গান্ধী এই মুহূৰ্তত অসমবাসী ৰাজ্যক জনাইছে এটা বিগ ব্ৰেকিং নিউজ কিয়নো লোকসভাৰ মজিয়াত বিজেপিয়ে অপমান কৰা মুছলমান সাংসদক সাক্ষাৎ ৰাহুল গান্ধীৰ অপমানৰ সন্মুখীন হোৱা বিএছপি সাংসদ দানিছ আলীক আলিঙ্গন করিলে রাহুল গান্ধীয়ে আর দানিছ আলীক সাক্ষাৎ করে রাহুল গান্ধীয়ে কলে গ্রিনার বজারত আমি প্রেমর দোকান খুলিম আর লোকসভার মজিয়াত দানিছ আলীক সন্ত্রাসবাদী মোল্লা আখ্যা দিছিল বিজেপি সাংসদ রমেশ পিথুরিয়ে রমেশ পিথুরীর অশোভনীয় ব্যবহার লৈ দেশের রাজনীতিত জোকরণির সৃষ্টি হয়েছে আর বিজেপি সাংসদগুলিক নিলম্বনের দাবি বিরোধীর ইতিমধ্যে রমেশ পিথুরীলৈ কারণ দর্শোৱাৰ জাননী প্রেরণ করেছে জেপি নাড্ডায় আর 15 দিনের ভিতর উত্তর দিবলৈ নির্দেশ রমেশ তিবুরী হয় বন্ধু বান্ধবসকল এটা ডাঙর প্রশ্ন উত্থাপন হয়েছে ইয়ার বিষয়ত আপনি কি কব আপনার মন্তব্যটি নিশ্চয় কমেন্টের জড়িয়ে জানাবলৈ নাপাহরিব বন্ধু বান্ধবসকল এই মুহূর্তে অসমবাসী রাজ্য কিখিনি সরু কেটামান ইনফরমেশন দিবলি আসে ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করব আর যদি এতালেকে চ্যানেলটি সাবস্ক্রাইব করা তেন্তে এনেকাকৈ নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবলৈ নাপাহরিব সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।